বিবাহৰ প্ৰতি অনিহা বাঢ়িছে এখন দেশৰ যুৱতীৰ। দ্ৰুত গতিত হ্ৰাস পাইছে জন্মৰ হাৰ। শিক্ষা ব্যয় আৰু সন্তান পালনৰ ব্যয়ে হ্ৰাস কৰিছে জন্মৰ হাৰ। বিশ্বৰ সন্মুখত এতিয়া অন্যতম শক্তিধৰ দেশ সেইখন। সকলো ক্ষেত্ৰতেই চমক দিছে, দ্ৰুত গতিত বাঢ়িছে উন্নয়নৰ মাত্ৰা। কিন্তু নাগৰিকসকলে সন্তান জন্ম দিবলৈ ভাবিব লগা হৈছে দহবাৰ। বিশ্বত চমক দিলেও নাগৰিকৰ সমস্যা বাঢ়িছে। এইখন দেশ আন কোনো নহয়, চীন। এক দশক ধৰি লাহে লাহে হ্ৰাস পাইছে জন্মৰ হাৰ। কোভিডেও প্ৰচণ্ড আঘাত হানিছে সাধাৰণ নাগৰিকৰ জীৱন জীৱিকাত। কিছু বছৰ পূৰ্বে সন্তান জন্ম দিয়াৰ ক্ষেত্ৰত চীন চৰকাৰে কিছু নিষেধাজ্ঞা জাৰি কৰিছিল। দুটাৰ অধিক সন্তান জন্ম দিয়াটো অপৰাধ। পিছে চৰকাৰৰ আইনতকৈ নাগৰিকক হাৰাশাস্তি কৰিলে বিভিন্ন ক্ষেত্ৰৰ ব্যয়ে। বিশেষভাৱে শিক্ষাৰ ক্ষেত্ৰত আৰু সন্তান পালনত হোৱা ব্যয়ৰ পৰিমাণে নাগৰিকক কৰিলে হাৰাশাস্তি। ফলত বিয়াৰ বাবেও অনিহা আহিছে বহু যুৱতী মহিলাৰ। চীনৰ হেলথ কমিশ্যনৰ প্ৰতিবেদনত এই বিস্ফোৰক তথ্য। অধিকাংশ মহিলাই বিয়াৰ পৰিকল্পনা পিছুৱাই দিছে। মাতৃত্ব গ্ৰহণৰ পৰিকল্পনাও হ্ৰাস পাইছে। ইয়াৰ মাজতে কম বয়স আৰু মধ্যম বয়সৰ লোকসকলৰ মাজত ডাঙৰ চহৰত গৈ থকাৰ প্ৰৱণতা বাঢ়িছে। ফলত বৃদ্ধি পাইছে খৰচৰ মাত্ৰা। প্ৰভাৱ পৰিছে সাংসাৰিক জীৱনত। শেহতীয়াকৈ চৰকাৰৰ কঠোৰ জিৰ' কোভিড নীতিয়েও দম্পতীৰ মাজত সন্তান পালনৰ ইচ্ছা বাৰণ কৰিবলৈ বাধ্য কৰিছে। সমীক্ষাটোত কোৱা হৈছে এনে অৱস্থাত চীনে নিম্নগামী জন্মহাৰৰ অভিলেখ গঢ়িবলৈ আগবাঢ়িছে। International Desk, The News Plus. Studio Kavish is a one-stop solution for all your interior needs to turn your house into a home. Visit Studio Kavish. Contact details are on the screen.